এইফালে দেখিছে পুৰা মানে ধুমুহা, অলপ আগতে ঘূৰণী বতাহ আহি গ'ল, সেইখিনি মই মানে শ্বুট কৰিব নোৱাৰোঁ। আৰু সেইফালে দেখিছে আমাৰ মানে বাৰাণ্ডাৰ টিনখন উৰু উৰু অৱস্থা, আৰু উৰিব বিচাৰি আছে কিন্তু পোৱা নাই। সেইফালে মানে বাঁহডালৰ পৰা নামি আহিছে, আৰু দেখিছে মানে ইমান মানে ভয় লগা পৰিস্থিতি, আৰু এইবিলাকে ভয় লাগি থাকে এনেকুৱা কাৰণে। আৰু কি হ'ল, এই ভিডিঅ'ৰ আগৰ ভিডিঅ'টোত মই কৈছিলোঁ যে মানে আবেলি লাষ্টত ধুমুহা আহিব বুলি, তো এয়া দেখিছে সেই ভিডিঅ'টো মানে আৰু লগাই দিব নোৱাৰিলোঁ। কিন্তু এতিয়া দেখাই দিছোঁ, আৰু এবাৰ দেখিছে ধুমুহা আহি গ'ল, আৰু এতিয়া বৰষুণ অলপ অলপ হৈছে, আৰু এয়া দেখিছে টিনপাতখন মানে সেইফালে উৰি গৈছে, আৰু মানে পুৰা বৰষুণ দি আছে এতিয়া। আৰু এইফালে সৰু বাহঁতৰ বাৰাণ্ডাখনৰ টিনপাতবিলাক মানে কি ক'ম আৰু, আপোনালোকে দেখি পাইছে, তো সেয়াই আৰু ক'বলগীয়া একো নাই। ইমানেই বেয়াকৈ ধুমুহা আহিছিলে, ভয় লগা আৰু, তো সেইকাৰণে মানে সেই ৰুমত আমি নাই, এই ৰুমতে আছোঁ বাৰাণ্ডাত, আৰু ভিডিঅ' খুব ভয় খাইছে। নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ চবৰে ভাল, আৰু মোৰ অন্য নতুন ভিডিঅ'লৈ আপোনাৰ সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়াৰ পৰা, এতিয়া বাজিলে কি 10:30, আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ এতিয়াৰ পৰা, তো লাষ্টলৈকে চাই যাব আৰু কি কি ডিচাৰ কৰিব পাৰোঁ। আৰু দুদিন হ'ল ভিডিঅ' মানে বনোৱা হোৱা নাই, মানে ভিডিঅ' বনাব পৰা নাই আৰু, ব্যস্ত আছিলোঁ, তো সেইকাৰণে আৰু ভিডিঅ'টো কৰা হোৱা নাই। তো এতিয়া আৰম্ভ কৰিছোঁ আজি, আপোনালোকে চাই যাব লাষ্টলৈকে আৰু কি কি দেখুৱাব পাৰোঁ, দেখুৱাই থাকিম আৰু। আৰু এতিয়া মই মানে অকণমান চিলাই কাম কৰি আছোঁ, দেখিছে কাপোৰ আছিলে, এযোৰ মেখেলা চাদৰ এযোৰ চিলালোঁ, আৰু এইবিলাক মেখেলা আছে, তো সেইবিলাক চিলাম। তো ইয়াতে বহি লৈছোঁ, কাম বন কৰিলোঁ, কৰি এতিয়া গা পা ধুই আকৌ লাগি পৰিছোঁ আৰু। তো এতিয়া চিলাই কৰোঁ অকণমান, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ, অলপ অলপকৈ দেখুৱাই থাকিম, আপোনালোকেও চাই থাকিব। আৰু এইফালে দেখিছে আলহী, সেইদিনাখন আলহী হোৱাৰ কথা কৈছিলোঁ, মানে মাহঁত আৰু আহিছে, যিহে ধুমুহা বতাহ লৈ আহিছে, মাক সেয়াই আৰু, তো দেখুৱাই থাকিম, চাই থাকিব। আৰু যদি চেনেলটো নতুন আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব, আৰু সোনকালে মোৰ ফেমিলিত জইন হৈ ল'ব, আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আৰু এইফালে দেখিছোঁ চাহ লৈ এতিয়া বহি লৈছোঁ, মায়ে বনালে চাহ, আৰু মানে গা পা ধুই জানে আপোনালোকে মই একাপ চাহ খাওঁ, তো এতিয়া চাহ খাই আছোঁ সকলোৱে চবে আৰু। আৰু চাহ পানী খাই মই আকৌ চিলাইত লাগি ফুৰিম, আৰু মায়ে অকণমান ভাতৰ যোগাৰ কৰিব। আৰু মোৰ মানে কি অকণমান আৰাম হৈছে, আৰাম নহয় মোৰ নিজৰ, এতিয়া মই দেখিছে মেখেলা এখন চিলাই আছোঁ, মানে কি ক'ম আৰু, চিলাইছোঁ আপোনালোকক অকণমান দেখাই দিছোঁ আৰু, এনেকৈ চিলাওঁ, চবেই জানে চিলাব তথাপিও। অকণমান ঘৰতে মানে বহি থকাতকৈ সৰু সুৰা কামবোৰ কৰাই ভাল ন, তো সেইকাৰণে কৈছোঁ আৰু। চিলাই কৰিছোঁ মানে কি ক'ম, মা আহিছে এইকেইদিন, যিহেতু মায়ে দুপৰীয়া ভাত বনায়, তো সেইকাৰণে ভাবিছোঁ মই এইকেইদিনতে অকণমান চিলাই কৰি লওঁ। আৰু আপোনালোকেতো জানেই আমাৰ কৰ্ম কৰা মানুহ এজনে, আৰু তথাপিও আৰু মই সৰু সুৰা যদি কিবা কৰিব পাওঁ সেইটো লৈ মানে আৰু কৰোঁ, এইবিলাক যিয়ে নহওক আৰু আমি মানে সংসাৰ এখন মানে অকলে মানে চলোৱা দিগদাৰ হয় যোনখন জানো। আজিকালি যিহেতু বস্তুৰ দাম বহুতেই, আপোনালোকেতো জানে তেল দাইল সেইবিলাকৰ কিমান মানে দাম আৰু, তো সেইবিলাক সকলোবোৰ চিন্তা কৰি আৰু কিছুমান কাম নিজেও কৰিব লাগে, তো এইবিলাক কৰোঁ সৰু সুৰা কাম, মানে এইবিলাক আৰু দিনবোৰ এনেকৈ পাৰ হয়। তো এতিয়া বাজিলে 12:00, আৰু মই চিলাই কৰি এয়া হৈ গ'ল আধা, মানে সেইখন মোৰ চাদৰ আছিলে, তো সেইখন আধা এনেকৈ চিলাই থ'লোঁ, মানে টাইম হ'ল যিটো ভাত বনোৱাৰ টাইম, মানে মায়ে সেইফালে বনাই আছে মাংস। আৰু আপোনালোকক এটা বস্তু দেখাই আছোঁ, মানে চ'ত মাহত খাবলগীয়া এবিধ শাক, আপোনালোকে খায়নে নাখায় জনাব, আৰু যদি নাখায় নিশ্চয় খাব। এয়া দেখিছে মৰা পাত্ৰৰ শাক, আৰু এবিধ শাক খাব লাগে আৰু, তো মই আপোনালোকৰ আকৌ শ্বেয়াৰ কৰি দিলোঁ আৰু, এইবিলাক খাব লাগে, যদি নাজানে তেনেহ'লে খাব, আৰু যদি জানেতো জানে আৰু। তো এইফালে মই ভাত বহাই দিছোঁ, এইফালে ভাতটো ভাত বহাই দিছোঁ, আৰু এইফালে এয়া বিলাহী লৈ আহিছে, তাৰপিছত এয়া ধুনীয়া পাত। তো আৰু আপোনালোকেতো জানে মোৰ ভিডিঅ'ত কুকুৰাৰ মাত নহ'লেতো সেই ভিডিঅ'টো কিবা নহয় আৰু। তো এইফালে দেখিছে কাপোৰ কানি এইবিলাক বহুতে চিলালোঁ আজি, আৰু এইফালে মাংস বনাইছে, তো আপোনালোকক দেখাই দি আছোঁ কেনেকৈ বনাইছে, জুইত বনাইছে। তো এইফালে দেখিছে গাহৰি মাংস এয়া মচলা বাতি দি ভাজি আছে, আৰু ইয়াতে বিলাহী দিব,
আৰু আজি ৰোদ বহুত দিছে আ দেখিব পাৰিছে আৰু মানে কি ইতিয়া 12টা বাজিলে যেহেতু তো ৰোদটো আৰু বেছিকে লাগিছে আৰু আপোনালোকক দেখাই আছো এফালে দেখিছে এই ঘৰ ইয়াতে এটা ঘৰ আছিলে পকি ঘৰ মানে ইয়া দেখিছে আধা ভঙা হৈছে মানে এটো হল হৰু বাহতৰ মানে হৰু বাহতে সরকারি ঘৰ পাইছিলে তো এই ঘৰটো ভাঙি ইয়াতে এনেকে বনোৱা হৈছে আৰু ইয়া দেখিছে মাটি তোলা হৈছে ফিটি তাৰ পিছত আৰু বনাব আৰু পৰহি মানত ষ্টাৰ্ট দিব ইয়া তো আপোনালোকে দেখিছিলে ন মানে ইয়াতে এটা ঘৰ আছিলে পকি ঘৰটো সেইটো ভঙা দিয়া হ'ল যিহেতু আমাৰ জেগা নাই আৰু কম মাটি তো সেইকাৰণে মানে সেনেকৈ যেনেকৈ তেনেকৈ মানে এডজাষ্ট কৰিবলগীয়া হয় আৰু ঘৰ দুৱাৰ বান্ধিবৰ কাৰণে আৰু আমাৰো মানে পাতিবলগীয়া জেগা নাই তথাপিও আমি নাজানো ক'ত বনাম আৰু পিছত ঘৰ বনালে আৰু এইখিনিয়ে দেখাই দিলোঁ আপোনালোকে যেনে ভাবে ইয়াতে এটা ঘৰ আছিলে পকী ঘৰ তো সেইকাৰণে আপোনালোকক জনাই দিলোঁ কথাষাৰ মানে ইয়াৰ ঘৰ মানে এই ঘৰটো ভঙা হৈছে ইয়াতে নতুনকৈ বনোৱা হৈছে আৰু আপোনালোকক দেখুৱাই থাকিম লাহে লাহে অলপ অলপকৈ আৰু চাই থাকক এইফালে মায়ে ভাজি আছে মৰা পাতখিনি আৰু সেইফালে মাংস বহাই দিছে মাংসখিনিও হৈ আছে মানে মা অহাৰ কাৰণে মোৰ অকণমান আৰাম হৈছে আৰু ভাত বনোৱা তো এইফালে বনাব দিছোঁ মানে বনাব মই দিয়া নাই নিজে বনাইছে আৰু এইফালে দেখিছে মাংস ৰেডি দেখিছে কিমানে মানে কালাৰটো ইমান ধুনীয়া হৈছে বহুতে টেষ্টি হৈছে খাবলৈ আৰু এইফালে মৰা পাটৰ ভাজি আৰু এইফালে পাপৰ চবে ভাত বাঢ়ি লৈছোঁ আৰু বহুতে টেষ্টি হৈছে মাংসটো আজি মানে মাৰ হাতৰ যিহেতু এনেও টেষ্টি হ'বই এতিয়া ভাত চবজি সব ৰেডি হৈ গ'ল এতিয়া আমি খাব বহিছোঁ আৰু এইফালে বেটি মোবাইল চাই চাই পূৰা টিভি টিভি হ'লে পাপৰ খাই আছে তাই ডুব পালে কালি আৰু হাতৰ ঘৰত গৈ এইফালে আৰু এইফালে ভৰিত তাৰ ভাত খাই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ আৰু গুড ইভিনিং এভৰিওৱান আৰু এতিয়া সন্ধিয়াৰ সময় ইয়াত দেখিছে মই বনাইছোঁ চাহ চাহ মানে কি হ'ল চাহ বনালোঁ ঠিকে কিন্তু লাষ্টত গৈ কমহে হৈ গ'ল তিন কাপে নহ'ল তেনেকৈ মানে ঢালি ঢালি এই কাপৰ পৰা সেই কাপত এনেকৈ ঢালি ঢুলি খালোঁ আৰু নাজানো মই মানে মোবাইল বিচাৰোঁতে কেমেৰা অন কৰোঁতে চাহ অকণ মানে শুকাইয়ে গ'ল আৰু কি ক'ম ভিডিঅ' কৰোঁতে কৰোঁতে মানে চব শেষ আৰু কি মানে ভাবিলে হাঁহি উঠে আৰু ভিডিঅ'ৰ চক্কৰত মানে এইবিলাক কৰি পেলাওঁ তো এতিয়া দেখিছে গাখীৰ চাহ লৈ বনাই লৈছোঁ তিনিকাপ মা দেউতা মই হাজবেণ্ড যিহেতু নাই অফিচত ওলাই গ'ল আৰু দেখিছে চাহ কম হ'ল মানে ঢালি ঢুলি খাম আৰু সন্ধিয়াৰ চাহ কাপ এনেকৈ তো সন্ধিয়া এতিয়া সাতটামান চাৰে সাতটামান বাজিলে আৰু এতিয়া চাহ খালোঁ আমি আৰু মানে আজি কি দুপৰীয়া ভিডিঅ' বনা ভাত খাই আৰু ভিডিঅ' বনোৱা নহ'ল আৰু দেখিছে পোহৰটো কেনেকুৱা মানে কি হ'ল হাণ্ড্ৰেড পোৱাৰী বাল্ব হয় তো সেইকাৰণে এনেকুৱা পোহৰ মানে কি হ'ল এই ৰুমৰ লাইটটো বেয়া হৈ গ'ল সেইদিনাখন তো সেইকাৰণে এই ৰুমৰ নহয় সেই আমাৰ ৰুমৰ মানে লাইটটো বেয়া হৈ গ'ল তো সেইকাৰণে এইটো ইয়াৰটো তাত লগাই দি তাতো ইয়াত মানে নতুন ইয়াতে বেলেগ লগাই দিলোঁ আৰু সেইখিনি আৰু আৰু আজি ভিডিঅ'টো কি কি শ্বেয়াৰ কৰিলোঁ দিনটো নকৰিলোঁ কিয় নাজানো মানে এতিয়াহে চেক কৰিম আৰু কি কি বনালোঁ আৰু আৰু এইখিনি আছিল ভিডিঅ'টো আকৌ লগ পাইছোঁ নতুন এটি ভিডিঅ'ৰ সৈতে ধন্যবাদ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে